সকলোৱে চোৱা তাত পাঠটোৰ নাম দিয়া আছে সংখ্যা আৰু সাংখিক প্ৰণালী ঠিক আছে এইটো আমাৰ জে এন বিৰ যিখন কিতাপ বা কিতাপৰ ফাৰ্ষ্ট পাঠ বুলি নকওঁ কিন্তু আমি কৰ্চটোত যেতিয়া ক্লাছ কৰো তেতিয়া একদম প্ৰথমে এই পাঠটো পঢ়া ঠিক আছে ত মোক এতিয়া সকলোৱে জনাই দিয়া যে স্ক্ৰীণখন দেখি আছা নে নাই যদি স্ক্ৰীণখন অকলে দেখি আছে দেখি আছা হাত দাঙি দিয়া জল্দি জলদি জল্দি জল্দি জলদি স্ক্ৰীণখন দেখিছা যদি হাত দাঙি দিয়া এতিয়া দেখা নাই বাৰু মই কাটি দিলো তেতিয়া দেখিছিলা নে কোৱা আচ্ছা ঠিক আছে সকলোৱে দেখি আছে ন ত ঠিক আছে এতিয়া সকলোৱে চোৱা ঠিক অ ইয়াত প্ৰথম পেজটো অকণমান কিবা ফটোখনত চাহ চাহ টাইপৰ আহিছে দেই তাৰ পিছৰ পেজ বিলাক ধুনীয়াকে দেখাওক বা ত' প্ৰথমে এইখন এডজাষ্ট কৰি লোৱা অকণমান ঠিক আছে অকণমান বস্তুৱে আছে চাহ চাহ আহিছে অলপমান আণ্ডাৰ আণ্ডাৰ ঠিক আছে ইয়াত চোৱা ত আমাক পাতটোৰ নাম দিছে সংখ্যা আৰু সাংখ্যক প্ৰণালী ঠিক ইয়াত কি কৈছে চোৱা যে দশমিক প্ৰণালীত কোনো সংখ্যা প্ৰকাশ কৰিবলৈ দহটা সংখ্যা ব্যৱহাৰ কৰা হয় কেইটা দহটা সংখ্যা ব্যৱহাৰ কৰা হয় হৈছে যিহেতু আমি যাম যে সংখ্যা কেইটা হৈছে কি কি সংখ্যা কেইটা সংখ্যা কেইটা হল শূন্য এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন ঠিক আছে ত' তোমালোকে সৰুৰ পৰা যিমান ডাঙৰলৈকে নপঢ়া কিয় যিমান এজি নকৰা কিয় তোমালোকে সদায় সেই দহটা অংক কৰিয়েই অংক কৰিব লাগিব গঢ়িত কৰিব লাগিব ঠিক আছে অকল সেই দহটা অংকৰেই গোটেই কৰিব লাগিব তোমালোকে আজিলৈকে যিমানবোৰ ফোন নম্বৰ লিখিছা তাত অকল এই দহটা অংকই থাকে এই দহটা অংকৰে গোটেই পৃথিৱীৰ ফোন নম্বৰ চলি আছে হয়নে ঠিক ত' এই দহটা অংক ধেমালি নহয় দেই দহটা হ'ব পাৰে কিন্তু কাম বহুত দৃঢ়তৰ ঠিক আছে ত' নেক্সট বস্তু চাবা কি কৈছে ইয়াত নেক্সট আমাক কৈছে স্বাভাৱিক সংখ্যা আৰু পূৰ্ণ সংখ্যা তোমালোক যেতিয়া আমাৰ ভালকে ক্লাছ ব তেতিয়া মই এইবিলাক একদম ধুনীয়াকৈ ভিতৰত সোমাই পেলাই বুজাম দেই এতিয়া বা চুপৰে ওপৰে চাই যোৱা কি বস্তু স্বাভাৱিক সংখ্যা কি বস্তু পূৰ্ণ সংখ্যা ঠিক আছে ত' প্ৰথমটো হ'ল অঁ তোমালোকে বহীত লিখিব পাৰা এইটো কোনো কেছ নাই ঠিক আছে তোমালোক যিহেতু মই অকল বহী কলম লৈ পেলাই বহিব দিছো গতিকে তোমালোকে বহী বহীত লিখিব পাৰা এনেকৈ টপিকটো লিখি লিখি পঢ়িলে বেছিকৈ মনত থাকে ঠিক আছে ত প্ৰথমটো হ'ল স্বাভাৱিক সংখ্যা এনে টপিক দি পেলাই লিখি থোৱা কেচ নাই এইটো হল স্বাভাৱিক সংখ্যা স্বাভাৱিক সংখ্যা ত স্বাভাৱিক সংখ্যা কোনবোৰ স্বাভাৱিক সংখ্যা কোনবোৰ তুমি একৰ পৰা আৰম্ভ কৰা একৰ পৰা আৰম্ভ কৰি তুমি এইফালে যিমানে নোযোৱা কিয় যিমান ডাঙৰ অংশ নিলিখা কিয় যিমান ডাঙৰ সংখ্যা নিলিখা কিয় ইয়াত তুমি ত্ৰিশ হাজাৰ নিলিখা কিয় বা পাঁচ লাখে লিখা এইবিলাক চৌ স্বাভিংখ্যা ঠিক আছে মানে কি একৰ পৰা আৰম্ভ কৰি একৰ পৰা আৰম্ভ কৰি তুমি যিমানবোৰ সংখ্যা গণনা কৰিব পাৰা সেই আটাইবোৰ সংখ্যাই একেলগে স্বাভাৱিক সংখ্যা সেই আটাইবোৰ সংখ্যাক একেলগে স্বাভাৱিক সংখ্যা বুলি কোৱা হয় ঠিক আছে স্বাভাৱিক সংখ্যা দান কিবা দিগদাৰ আছে নেকি একদম সহজ বস্তু হয়নে দিয়া কোৱা স্বাভাৱিক সংখ্যা বুজি পাইছা হাত দাঙি দিয়া একেবাৰে সহজ বস্তু একেবাৰে সহজ বস্তু ইয়াতকে সহজ বস্তু আৰু একো নাই ঠিক আছে একেবাৰে সহজ বস্তু স্বাভাৱিক সংখ্যা সকলোৱে একদম মূৰৰ ভিতৰত সোমাই থবা দেই ঠিক আছে

সংখ্যা প্ৰথমে স্বাভাৱিক সংখ্যা তাৰপিছত পূৰ্ণ সংখ্যা আচ্ছা এতিয়া চোৱা আমাৰ স্বাভাৱিক সংখ্যাত কি কৰ পৰা আৰম্ভ হৈছিল ওপৰত চোৱা কি লিখিছিল আমি স্বাভাৱিক সংখ্যাত সংখ্যাবিলাক আৰম্ভ হৈছিল একৰ পৰা আৰু সেইফালে যিমান যায় গৈ আছিল ন তাৰ পিছত এতিয়া যদি তোমাক লাগে পূৰ্ণ সংখ্যা তুমি কি কৰিবা এই স্বাভাৱিক সংখ্যাৰ আগত শূন্য এটা লগাই দিবা ঠিক আছে স্বাভাৱিক সংখ্যা আৰম্ভ হৈছিল একৰ পৰা একৰ পৰা আৰম্ভ হৈছিল স্বাভাৱিক সংখ্যাবোৰ ত' তুমি ইয়াত কৰিবা কি শূন্যৰ পৰা আৰম্ভ কৰিবা শূন্য এক দুই এনেকে ইফালে যিমান যাব ধনাত্মক সংখ্যাবোৰ গোটেইবোৰ পূৰ্ণ সংখ্যা ঠিক আছে ত' তুমি একৰ পৰা আৰম্ভ কৰোতে পাইছিলা স্বাভাৱিক সংখ্যা ত' স্বাভাৱিক সংখ্যাৰ লগত যদি আৰু এটা শূন্য থাকে তেনেহলে সেই গোটেইখিনি সংখ্যাক কোৱা হয় পূৰ্ণ সংখ্যা ঠিক আছে ত' একৰ পৰা আৰম্ভ হৈ যিমানবোৰ গণনা কৰিব পৰা সংখ্যা আছে সেইবোৰ হ'ল স্বাভাৱিক সংখ্যা আৰু শূন্যৰ পৰা আৰম্ভ হৈ যিমানবোৰ গণনা কৰিব পৰা সংখ্যা আছে সেইবোৰ হ'ল পূৰ্ণ সংখ্যা ঠিক আছে একদম সহজ একদম বহুত বেছি সহজ ঠিক আছে ত' এতিয়া সকলোৱে নিজৰ নিজৰ মাইক্ৰফোনবিলাক অফ কৰাচোন কোনোবাই যদি নিজৰ মাইক্ৰফোন অন কৰি থৈছা তেনেহলে জল্ডিকে অফ কৰি দিয়া একদম জল্ডিকে অফ কৰি দিয়া কোনেও মাইক্ৰফোন নুকুলিবা দেই ঠিক আছে কোনেও মাইক্ৰফোন নকুলিবা ঠিক আছে বুলি কাৰ পেৰেণ্টছৰ নাম দিয়া আছে মুন্মি চাংমাই নামেৰে কোন আছা কাৰ মাৰ বা দেউতাৰ নাম কোন আছা মাত দিয়া মুন্মি চাংমাই নামেৰে কোন আছা নাই চাগে ন আচ্ছা তুমি কি নাম তোমাৰ হ'ব নিৰ্মল বৰুৱাৰ নামেৰে কোন আছা নিৰ্মল বৰুৱা কাৰ দেউতাৰ নাম আচ্ছা হৈ যাব একো নাই নিৰ্মল হৈ গল মাইক্ৰফোন কৰি দিয়া মাইক্ৰফোন দেখা নাপালা আচ্ছা নামেৰে কোন আছা নিৰ্মল বুঢ়াৰ নামেৰে কোন আছা তুমি আছা আচ্ছা মোক কোৱাচোন কোৱা স্বাভাৱিক সংখ্যা কোনবোৰ স্বাভাৱিক সংখ্যা কোনবোৰ চৈ যাব গম পাইছো ঠিক আছে ঠিক আছে চোৱা আৰু কোনে দেখা পোৱা নাছিলা কোনে দেৰিকে আহিলা চাই লোৱা চোৱা স্বাভাৱিক সংখ্যা হল একৰ পৰা আৰম্ভ কৰিছিল দেই কোনে দেৰিকে আহিলা মই ইয়াৰ পৰাই আৰম্ভ কৰিছিলো এইখিনি ইয়াৰ পৰাই আৰম্ভ কৰা একদম আৰম্ভ হৈছিল মাত্ৰ ক্লাছটো ত মই কৈছো যে স্বাভাৱিক সংখ্যা হল একৰ পৰা আৰম্ভ কৰি তুমি যিমান ডাঙৰ সংখ্যা নোপোৱা কিয় গণ্য কৰিবৰ কাৰণে সেইবোৰ গোটেই সংখ্যা হল স্বাভাৱিক সংখ্যা ঠিক আছে আৰু একেদৰে তুমি শূন্যৰ পৰা যদি আৰম্ভ কৰা তুমি আগলৈ যিমানবোৰ সংখ্যা পাবা সেই আটাইবোৰ পূৰ্ণ সংখ্যা একদম মাথা খুলি ব্ৰেইনৰ ভিতৰত ভৰাই থৈ দিয়া ঠিক আছে এইটো যাতে কেতিয়াও নাপাহৰা স্বাভাৱিক সংখ্যা আৰু পূৰ্ণ সংখ্যা হৈ গ'ল ঠিক আছে আগৰ ক্লাছটো আমি আৰু ভালকৈ ডিচকাছ কৰিম অকে পিৰিয়ডখনত চাওক আৰু স্বাভাৱিক সংখ্যা গ'ল পূৰ্ণ সংখ্যা গ'ল ত' ইয়াত আৰু তিনিটা বস্তু কৈছে চোৱা প্ৰথমটো কৈছে যে আটাইতকৈ সৰু স্বাভাৱিক সংখ্যাটো হৈছে এক আৰু আটাইতকৈ সৰু পূৰ্ণ সংখ্যাটো হৈছে শূন্য ঠিক আছে এইটো কথা তাৰপিছত কৈছে যে বৃহত্তম স্বাভাৱিক সংখ্যা আৰু বৃহত্তম পূৰ্ণ সংখ্যা নাথাকে অ নাথাকে কাৰণ আমি একদম শেষৰ আটাইতকে ডাঙৰ কোনটো সংখ্যা থাকে আমি গমেই নাপাওঁ হয় নে নাই আমিতো গণনা কৰি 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 একদম দূৰলৈকে গুচিয়াব পাৰো য'ত মানে অ শেষে নহব গতিকে স্বাভাৱিক সংখ্যা বা বৃহত্তম পূৰ্ণ সংখ্যা বুলি কোনো নাথাকে ঠিক আছে তাৰপিছত কৈছে যে প্ৰত্যেকটো স্বাভাৱিক সংখ্যাই পূৰ্ণ সংখ্যা কিন্তু প্ৰত্যেকটো পূৰ্ণ সংখ্যা কিন্তু পূৰ্ণ সংখ্যা শূন্যটো স্বাভাৱিক সংখ্যা নহয় চোৱা ইয়াত চাবা অ মই গুচাই দিলো ন আচ্ছা তুমি যদি একৰ পৰা আৰম্ভ কৰা এক দুই তিনি চাৰি যিমানবোৰ আৰম্ভ কৰা এই গোটেইবোৰ স্বাভাৱিক সংখ্যা আৰু ইয়াতে চোৱা শূন্য এক দুই তিনি চাৰি ইয়াতে তুমি যিমানবোৰ লিখা এইবোৰ হ'ল পূৰ্ণ সংখ্যা একৰ পৰা আৰম্ভ কৰাবোৰ স্বাভাৱিক শূন্যৰ পৰা আৰম্ভ কৰাবোৰ পূৰ্ণ সংখ্যা ঠিক আছে তোৱা ইয়াত যিমানটা স্বাভাৱিক সংখ্যা আছে এই গোটেইকেইটা পূৰ্ণ সংখ্যাটো আছে হয়নে গোটেই স্বাভাৱিক সংখ্যাবোৰ মানে এটা এটা পূৰ্ণ সংখ্যাও হয় চোৱা এই গোটেই স্বাভাৱিক সংখ্যাবোৰ এটা এটা পূৰ্ণ সংখ্যাও হয় কিন্তু চোৱা কিন্তু এই যে পূৰ্ণ সংখ্যা শূন্যটো এই শূন্যতো স্বাভাৱিক সংখ্যাত নাই ত' সেইটো কথাকে কৈছে যে প্ৰত্যেকটো স্বাভাৱিক সংখ্যাই একো একোটা পূৰ্ণ সংখ্যা হয় কিন্তু পূৰ্ণ সংখ্যা শূন্যটো এটা স্বাভাৱিক সংখ্যা নহয় ঠিক আছে একদম সহজ বস্তু এইটো আমাক কৈছে যে প্ৰত্যেকটো স্বাভাৱিক সংখ্যাই এটা এটা পূৰ্ণ সংখ্যা হয় কাৰণ কি কাৰণ আমি ইয়াত স্বাভাৱিক সংখ্যাত থকা গোটেইবোৰ অংকই আমি পূৰ্ণ সংখ্যাটো পাওঁ কিন্তু পূৰ্ণ সংখ্যা শূন্যটো এটা স্বাভাৱিক সংখ্যা নহয় ঠিক আছে এতিয়া চোৱা কিছুমান আৱশ্যকীয় পদ পদৰ কথা কৈছে অংক ৰাখি চিহ্নাংকন গণনা এইবোৰৰ কথা কৈছে ইয়াত দেই ত' প্ৰথমটো কৈছে আমাক অংক অংক কি বস্তু চাবা আমাক কৈছে যে কোনো সংখ্যা প্ৰকাশ কৰিলে কোনো সংখ্যা প্ৰকাশ কৰিবলৈ আমি এই শূন্য এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন এই দহটা চিহ্ন ব্যৱহাৰ কৰো ত' এই গোটেইবোৰ চিহ্নকে অংক বুলি কোৱা হয় ঠিক আছে মুঠতে অংক কোনবিলাক এই তোমাৰ যিবিলাক শূন্য এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন আছে এইকেইটা যে আমি ব্যৱহাৰ কৰো ত' এইকেইটা গোটেইকেইটা অংক ঠিক বাকী ৰাখি চিহ্নাংকন গণনা এইবিলাকো সৰু সৰু বস্তু ৰাখিটো কি বস্তু যে একোটা সংখ্যাক নিৰ্দেশ কৰা অংকবোৰৰ যিবিলাক গোট থাকে সেইবোৰ ৰাখি যেনেকে চাবা মই দেখাই চাবা ৰাখি গুণবিলাক আমাৰ ইয়াত কি কৈছে ৰাখি ৰাখি মানে এইটো হৈছে ফ'ৰ ছেভেনটি থ্ৰী এইবিলাক অংকৰ গোট হ'ব লাগিব ঠিক আছে ৰাখি মানে কি ৰাখি মানে হল অংকৰ গোট অংকৰ গোট ঠিক আছে ঐ তোমালোকে জেমছ চকলেট খাইছা নে অকলে কোৱাচোন কোৱা জেমছ চকলেট খাইছা নে অকলে জেমছ জেমছ খাইছানে খাইছা ন অ এতিয়া শুনা কথাটো শুনা এই যে শুনা জেমছ চকলেটৰ যে পেকেট থাকে ধৰি লোৱা এনেকুৱা পেকেটটো ঠিক আছে ত' জেমছ চকলেটটো পেকেটটোৰ ভিতৰত কেনেকুৱা থাকে এটা বগা থাকিব এটা কমলা অৰেঞ্জ কালাৰ এটা কিবা থাকিব এটা কিবা থাকিব সেনেকুৱাকে বিভিন্ন ধৰণৰ কালাৰ আহি আহি গোট লাগি থাকে ঠিক আছে আৰু আমি কি কৰো আমি গোটেই পেকেটটোক কি বুলি কওঁ জেমছ চকলেট বুলি কওঁ হয় নে নাই পেকেটটোৰ ওপৰত লিখা থাকে জে ই এম এছ জি ই এম এছ লিখা থাকেনে জি অংক জেমছ লিখা থাকে গ'ল ঠিক আছে ত' ধৰি লোৱা অংক ৰাখিটো আচলতে জেমছ চকলেট বুলি ধৰি লোৱা ঠিক আছে ৰাখিটো জেমছ চকলেটেই ঠিক আছে কেৱল জেমছ চকলেটৰ পেকেটৰ ভিতৰত এনেকুৱা এটা এটা চকলেট থাকে কেণ্ডি থাকে আৰু ৰাখিৰ ভিতৰত কি থাকে এটা এটা অংক থাকে ঠিক আছে তেনেকে ধৰি লোৱা তুমি এটা সংখ্যা ধৰা তুমি এইটো চাৰিশ বিৰাশী ফ'ৰ এইট্টি টু ঠিক আছে মানে কি চাৰিশ বিৰাশী যিটো ফ'ৰ এইট্টি টু এইটো এটা ৰাখি ঠিক আছে এইটো এটা ৰাখি মানে কি এইটো এটা জেমছ চকলেটৰ পেকেট আৰু ইয়াতে কিন্তু জেম চকলেট মাৰি ভিতৰত ইয়াতে কি আছে এটা এটা অংক আছে এইবিলাক চাৰিটো এটা অংক আঠটো এটা অংক দুইটো এটা অংক ঠিক আছে ত' এইটো হ'ল এটা জেমছ চকলেটৰ পেকেট আৰু এই ভিতৰত থকা চাৰি আঠ দুই এইবোৰ হ'ল এটা জেমছ ঠিক আছে একেদৰে আৰু এটা ৰাখি লোৱা ধৰা তুমি ললা চাৰি হাজাৰ আঠশ বাৰ ঠিক আছে ত' এইটো এটা ৰাখি হ'ব চাৰি হাজাৰ আঠশ বাৰটো এটা ৰাখি মানে এইটো এটা জেমছ চকলেটৰ পেকেট ঠিক আছে

ঠিক আছে ত' এতিয়া যেতিয়া তোমালোকে নেক্সট টাইম জেম চকলেট খাবা তেতিয়া জেমছ চকলেট খাওঁতে ভাবি থাকিবা যে অ' জেমছ চকলেট মানে ৰাখি ৰাখি কি বস্তু ৰাখি মানে হ'ল ৰাখিটো হ'ল অংক সংখ্যা থাকিব তাত এটা এটা অংক থাকিব জেম চকলেট মানে হ'ল ৰাখি ঠিক আছে চোৱা এতিয়া চোৱা আচ্ছা মই সকলোৰে মাইক্ৰফোনবিলাক অন কৰিব দিব নোৱাৰিম দেই এতিয়া ঠিক আছে তোমালোকে প্ৰায় নব্বৈ জন ষ্টুডেণ্ট আছা ত' যদি মই মাইক্ৰফোনবিলাক অন কৰি দিওঁ এই লগ লগ এইটো আৰু ক্লাছ হৈ নাথাকে আৰু বেলেগ হৈ যাব ঠিক আছে সেইকাৰণে মই আজি বিশেষকৈ মাইক্ৰফোনটো অন কৰিব নোৱাৰিম আগৰ ক্লাছটো কৈছিলোঁ এইটো কথা তাৰ কাৰণে মোক বেয়া নাপাব দেই ঠিক আছে যেতিয়া আমাৰ আচল ক্লাছবোৰ হ'ব তাত আমাৰ পঁচিছটা পঁচিছটা ষ্টুডেণ্ট থাকিব তেতিয়া আমি মাইক্ৰফোন খুলি পেলাই ভিডিঅ' অন কৰি ঠিকচে কথা পাতিম ঠিক আছে এতিয়া মই যিখিনি বস্তু দেখাই আছোঁ সেইখিনি চাই যোৱা ঠিক আছে বাকী যি বুজা নাই যি বুজিব ভালকৈ লাগে কি বুজিব বেছিকৈ আছে সেইবিলাক চব দেখাই দিম মই চব তোমালোকে মোক এটা এটাৰে সুধিবা ক্লাছৰ শেষত যে ছাৰ আজি এইটো নুবুজিলো চব সেইবিলাক মই বুজাই দিম ঠিক আছে এতিয়া চোৱা চীনাংকন চীনাংকনটো কি হৈছে সংখ্যা এটা চীনৰে প্ৰকাশ কৰাকে চীনাংকন বুলি কোৱা হয় ঠিক আছে এইটো চোৱা ধৰি লোৱা যে তোমাক মই কৈছো পাঁচ ফাইভ ঠিক আছে তোমাক মই কৈছো ফাইভ ফাইভ ঠিক আছে তোমাক তোমাৰ কাণৰ ওচৰত ফুচফুচাই কলো যে শুনা শুনা কেনেকুৱা বস্তু এটা মনত আহিব বা এনেকুৱা এটা চিনৰ মনত আহিব এনেকুৱা এইটো হ'ল ফাইভ ঠিক আছে ঠিক আছে আচ্ছা আমাৰ নয়নমণি ৰাজখোৱা নামেৰে কোন আছা নয়নমণি ৰাজখোৱা নামেৰে কোন আছা কোন আছা কোন আছা আচ্ছা তোমাৰ নাম কি তোমাৰ নাম কি মৃদুস্মিতা মৃদুস্মিতা আচ্ছা আৰু মই বাৰু মৃদুস্মিতা বুলি ধৰি লৈছো ঠিক আছে ত মৃদুস্মিতা বুলি ধৰি লৈছো দেই মই তাইৰ নামটো ঠিক আছে ত মই কি কৰিলো মই ধৰা এদিন মৃদুস্মিতাৰ কাণৰ ওচৰত যাই কলো মৃদুস্মিতা মৃদুস্মিতা শুনা ফাইভ ঠিক আছে তো মই মৃদুস্মিতাক কাণৰ কাষত যাই পেলাই কিয় বা মোক চোন সিদ্ধাৰ্থ ছাৰে এনেকে ক'লে মানে এইটো কথা কলে ঠিক আছে ত মই মৃদুস্মিত ফাইভ বুলি কলো তাই গম পালো যে এইটো আচ্ছা আমি কেনেকে আঁকিছো আচলতে ফাইভটো কি বস্তু আচলতে ফাইভটো কি বস্তু চোৱা আচলতে ফাইভটো কি আমি এপাত এনেকে ৰেখা টানিছো এপাত ৰেখা এনেকে টানিছো এনেকে আমি হাতীৰ সুৰপাত আঁকি দিলো হয়নে ঠিক আছে ত' আমি যে পাছ পাঁচ বুলি কোৱাৰ লগত ফাইভ বুলি কোৱাৰ লগে লগে যে এই বস্তুটো আঁকিছো এইটো হ'ল চিহ্নাংক চিহ্নাংক ঠিক আছে এইটো কৈছে সংখ্যা এটা চিহ্নৰে প্ৰকাশ কৰা চিহ্নাংকন বুলি কোৱা হয় ঠিক আছে ঠিক আছে ত মৃদুস্মিতাৰ কামৰ কাষত যাই পেলাই যদি কওঁ মই যে টুৱেল মৃদুস্মিতা মৃদুস্মিতা এটা কথা শুনা তাই ক'ব কি সিদ্ধাৰ ছাৰ মই কৈছে টুৱেলভ টুৱেলভ তাই গম পাব যে এইটো অ ছাৰে টুৱেল্ভ কৈছে মানে এইটো এনেকুৱা দেখিবলৈ যে এনেকুৱা এই বস্তুটো ঠিক আছে কেনেকে আঁকিলো আমি এইবাৰ এনেকৈছো এনেকৈছো এনেকে এনেকৈছো এইটো দিছো হ'ল টুৱেলভ ত' আমি যে টুৱেলভ মানে যে এই টুৱেলভটো আঁকিলো হাতেৰে যে এনেকে আঁকিলো এইটো মানে যে টুৱেলভ বুলি বুজিলোঁ ত' এইটো বস্তুকে কয় যে চিনাংকন আমি যে সংখ্যা এটা এনেকে লিখিছো এইটোক কোৱা হয় চিনাংকন ঠিক আছে চিনাংক মনত থাকিব ঠিক আছে মৃদুস্মিতাৰ ভালকে মনত থাকিব দেই চিনাংকটো ঠিক আছে এতিয়া চাবা কি আছে নেক্সট নেক্সট হল গণনা গণনাটো মই দেখাই আছো দেই এক ছেকেণ্ডৰ বা কি কৈছে আমাক কৈছে যে এটা সংখ্যা শব্দত প্ৰকাশ কৰাকে গণনা বুলি কোৱা হয় এটা সংখ্যা শব্দত প্ৰকাশ কৰাকে গণনা বোলা হয় শব্দত তুমি প্ৰকাশ কৰিবা তোমাক যদি মই গৈ পেলাই কলো যে শুনা শুনা এই এনেকুৱা এটা বস্তু আছে এনেকুৱা এটা বস্তু আছে ঠিক আছে ঠিক আছে বা

আৰু আৰোহন শইকীয়াক মই কি কৰিলো কাণ দুখন বন্ধ কৰি দিলো দেইখন ধৰি লবা দেই তোমাক মই ল'ব কাৰণে ধৰি লবা তোমাক মানে লগ কৰিলো লগ কৰি পেলাই তোমাৰ কাণ দুখন একদম জোৰ কিছু ধৰিলো যাক তুমি একো শুনি নোপোৱা ঠিক আছে তাৰপিছত মই তোমাৰ আগত এনেকে লিখি দিলো তোমাৰ আগত মই এইটো বস্তু লিখি দিলো ঠিক আছে তুমি এইটো কি গম পাবা আৰু হনে ভাবিব তেতিয়া অ ছাৰে মোক এনেকে আঁকিছে মই কিন্তু শুনা পোৱা নাই ছাৰে কি কৈছে মানে ছাৰে কি কৈছে সিদ্ধাৰটো ছাৰে কি কৈছে মানে ছাৰে কৈছে পাঁচশ দহ ঠিক আছে ত' আৰু হে লগ গম পাব যে আচ্ছা ছাৰে এইটো কৈছে পাঁচশ দহ ফাইভ হাণ্ড্ৰেড টেন ঠিক আছে ত' এইটো যে লিখিলো এই যে সংখ্যাটো যে আমি যে এনেকে আখৰে লিখিলো এইটো কি বুলি কোৱা হয় এইটো কোৱা হয় গণনা ঠিক আছে আমি এইটো গণনা কৰিলো ঠিক আছে প্ৰপাৰলি আমি পিছত পঢ়িম এতিয়া এইটো বুজ থৈ দিয়া ঠিক আছে ত আৰখনে ভালকে বুজি পাইছে বেলেগে নাপালো দেই এতিয়া চোৱা আমি গণনা কেনেকৈ শুন গণনা কৰা দুটা পদ্ধতি আছে বাৰু ভাৰতীয় পদ্ধতি আৰু আন্তৰ্জাতিক পদ্ধতি এই পদ্ধতিবোৰ আমি ডিচকাছ কৰিব লাগিছিল এতিয়া আৰম্ভ কৰো নে নকৰো মই চাও ৰ'বা আচ্ছা ঠিক আছে ভাৰতীয় গণনা পদ্ধতি আৰু আন্তৰ্জাতিক গণনা পদ্ধতি এটা দি থওঁ দেই চাবা আমি যদি সংখ্যাবোৰ গণনা কৰিব লাগে কেনেকৈ গণনা কৰিম যে আচ্ছা ইমান শ ইমান হাজাৰ যে এইটো সংখ্যা এহেজাৰ দুশ বিছ ইয়াত একটোৱে হাজাৰ বুজাইছে দুইটোৱে শ বুজাইছে এইটো দুয়ে দহ বুজাইছে ঠিক আছে এই যে আমি কৰিম ইয়াৰে দুটা পদ্ধতি আছে এটা হ'ল দুটা পদ্ধতি আছে ঠিক আছে ত' তোমাৰ গণনা পদ্ধতিৰ এটা হ'ল এটা হ'ল আমাৰ এটা হ'ল ভাৰতীয় গণনা পদ্ধতি ঠিক আছে আৰু আন এটা পদ্ধতি কি আন এটা পদ্ধতি হল আন্তৰ্জাতিক গণনা পদ্ধতি আনটো হ'ল আন্তৰ্জাতিক গণনা পদ্ধতি ঠিক আছে ত' দুটা পদ্ধতি আছে এটা হ'ল ভাৰতীয় গণনা পদ্ধতি আৰু এটা হ'ল আন্তৰ্জাতিক গণনা পদ্ধতি ঠিক আছে ত' আজি মই বিশেষকৈ এই ভাৰতীয় গণনা পদ্ধতিটোৰ ওপৰত প্ৰশ্বাস কৰিম ঠিক ভাৰতীয় গণনা পদ্ধতিত আমি সংখ্যাবোৰ কেনেকৈ চাওঁ কেনেকৈ গণনা কৰোঁ মই বিশেষকৈ আজি সেইটো বস্তু দেখাম ঠিক আছে ত' গণনা পদ্ধতিকেইটা দুটা ঠিক কেনেকৈ মনত ৰাখিবা যে ভা গণনা পদ্ধতি দুটা কেনেকৈ মনত ৰাখিবা দুটা বুলি

ত' গণনা পদ্ধতি কেইটা গণনা পদ্ধতি কেই প্ৰকাৰৰ কেইটা মোক ভিডিঅ' অন কৰি পেলাই দেখাই দিয়া সকলোৱে এনেকে একবাৰ দুটা জলদি জল্দি জলদি জলদি সকলোৱে ভিডিঅ' অন কৰিছো গণনা পদ্ধতি কেইটা তোমালোকে ফটো উঠিলে কেনেকে দিয়া এনেকে হয়নে কেনেকে দিয়া এনেকে দুটা গণনা পদ্ধতি কেইটা দুটা এটা কি এটা হ'ল কি কোৱা সকলোৱে কোৱা কি এটা ভাৰতীয় গণনা পদ্ধতি কি পদ্ধতি ভাৰতীয় গণ্য পদ্ধতি আৰু এটা কি আৰু গণ্য পদ্ধতি ঠিক আছে এটা হলীয় গণ্য পদ্ধতি এটা হল আন্তৰ্জাতিক গণ্য পদ্ধতি সেইকাৰণে আমি এনেকে দেখাই দিওঁ ফটো উঠিলে ঠিক আছে এতিয়া চোৱা এতিয়া চোৱা তাৰে এটা পদ্ধতি হল ভাৰতীয় গণ্য পদ্ধতি সেইটো মই দেখাই চাবা সেইটো পদ্ধতি চাবা এতিয়া ভাৰতৰ গণ্য পত্ৰ কি কৰে আমাক সংখ্যা এটা দিয়া এহেজাৰ আঠশ আঠাইশ ঠিক আছে ত এই সংখ্যাবোৰক আমি সোঁফালৰ পৰা গনিব ষ্টাৰ্ট কৰো ঠিক আছে কেনেকে এইটো কেনেকে মনত ৰাখিবা যে সৌফালৰ পৰা গণিব ষ্টাৰ্ট কৰো ধৰি লবা যে এটা মানুহ আছে ছবি আঁকিব নাজান দেই বেয়া নাপাবা এটা মানুহ আছে খৰি এই দুখন এই দুখন হাত সি ইফালে খোজকাঢ়ে এনেকে সদায় সৌফালৰ পৰা বাওঁফালে খোজ কাঢ়ে ঠিক আছে এই মানুহটো মই আঁকিব নাজান দেই বেয়া নাপাবা কোনো নিজে আঁকি লবা ঠিক আছে ত মানুহটোৱে কি কৰে সৌফালৰ পৰা বাওঁফাললৈ এনেকে খোজ কাঢ়ে ত' তাৰ পৰা মনত ৰাখিবা যে আমি সংখ্যাবোৰ সদায় সৌফালৰ পৰা বাওঁফাললৈকে গণো ভাৰতীয় পদ্ধতি ভাৰতীয় গণনা পদ্ধতিটো আমি এনেকে গণো আৰু আন্তৰ্জাতিক গণনা পদ্ধতিটো আমি এনেকেই গণো মানে ভাৰতৰ মানুহটোৱে সৌফালৰ পৰা বাওঁফালে খোজ কাঢ়ে আৰু আন্তৰ্জাতিক মানুহ হলেও সৌফালৰ পৰা বাওঁফালে খোজ কাঢ়িব ঠিক আছে হৈ গল ত এতিয়া চাবা এই পদ্ধতিটোত আমি কেইটামান স্তৰত গণিম ঠিক আছে ইয়াত তালিকাখন দি আছোঁ বা প্ৰথম প্ৰথম আমি পাম একক প্ৰথম প্ৰথম আমি পাম এককৰ ঘৰ ঠিক আছে তাৰপিছত আহিব হাজাৰৰ ঘৰ তাৰপিছত আহিব লাখৰ ঘৰ কৌতিৰ ঘৰ অৰবৰ ঘৰ ঠিক আছে এনেকৈ আহিব ঠিক ত' ধৰি ল'বা এটা বস্তু ধৰি ল'বা যে এইটো ধৰা এইটো তোমালোকৰ ঘৰ এইটো তোমালোকৰ বৰ্তাহঁতৰ ঘৰ এইটো খুড়াহঁতৰ ঘৰ এইটো ডাঙৰ বৰ্তাৰ ঘৰ আৰু এইটো তাতকৈও ডাঙৰ বৰ্তাৰ ঘৰ ঠিক আছে তোমালোকৰ ঘৰত তিনিজন আছা মা দেউতা তুমি তোমালোকৰ বৰতাহঁতৰ ঘৰত আছে বৰ্তা বৰ্মা খুৰাৰ ঘৰত আছে খুড়া খুৰী ডাঙৰ বৰতাৰ ঘৰত বৰতা বৰ্মা আৰু ডাঙৰ বৰতাৰ ঘৰত বৰতা বৰ্মা ঠিক আছে ঠিক আছে এটা এটা ফেমিলি হ'লনে এইবিলাক তোমালোকে গোটেই মিলি গোটেইটো মিলি পেলাই এটা কি আছিল জইণ্ট ফেমিলি হয়নে ডাঙৰ ফেমিলি এটা তাৰে ভিতৰত তোমালোকৰ পাৰ্ট আছে যে এইটো তোমালোকৰ ঘৰ ইয়াত তোমালোকৰ তিনিজন মেম্বাৰ দুজন এওঁলোকৰ দুজন ঠিক আছে গম পালা এনেকুৱাকে যদি কোনোবাই ধৰা বিয়াত মাতিব যায় তোমালোকক তোমালোকৰ ঘৰত যদি কোনোবাই বিয়াৰ চিঠি দিব যায় তেতিয়া কি কৰে তেতিয়া তোমালোকৰ ঘৰৰ পৰা হে যে মই যে কৈছিলো মানুহজন সদায় সৌফালৰ পৰা বাওফালৰ বাওফালে খোজ কাঢ়ে ঠিক আছে ত' সদায় তোমালোকৰ ঘৰৰ পৰা বিয়াৰ চিঠি দি যায় ঠিক আছে প্ৰথমে তোমালোকৰ ঘৰৰ তোমাক দিয়ে মাক দিয়ে দেউতাক দিয়ে এনেকে আহি থাকিব নেক্সট এওঁলোকৰ এওঁক দিব এওঁক দিব এওঁক দিব এনেকে বিয়াৰ চিঠি দি আহে দেই ঠিক আছে আৰু কাৰোবাৰ বাৰ্থডেত মাতিব গ'লেও জন্মদিনখন মাতিব গ'লেও এনেকেই মাতি যায় ঠিক আছে ত' যিয়ে গ'লেও সৌফালৰ পৰা বাওঁফালে যায় মনত ৰাখিবা ঠিক আছে ত' আমি সংখ্যা গণিবলৈ যিখন তালিকা ব্যৱহাৰ কৰোঁ সেই তালিকাখন আমি সৌফালৰ পৰা বাওঁফালে আৰম্ভ কৰোঁ বনো প্ৰথমতে পাওঁ আমি একক পিছত দহক শতক হাজাৰ এই দহ হাজাৰটোক অজুত বুলিও কয় দহ হাজাৰ বুলি ভাবি পেলাই আৰু এনেকে ভাবি নলবা মই কৈছো তোমালোকে দহ হাজাৰটোক দেখি পেলাই এনেকে ভাবি নলবা যে হে এইটো দহ হাজাৰ আমিচোন পঢ়িছিলো একক দহক শতক হাজাৰ অজুত একে বস্তু দহ হাজাৰ আৰু অজুত একে বস্তু ঠিক আছে ঠিক আছে দহ হাজাৰ আৰু অজুত একে বস্তু দহ হাজাৰ আৰু অজুত একে বস্তু ঠিক আছে ঠিক আছে ত মোৰ নাম হ'ল সিদ্ধাৰ্থ দেউৰী মোৰ নাম আখৰ বেয়া হৈছে দেই কোনেও নাহা আহিবা ঠিক আছে মোৰ নাম হ'ল সিদ্ধাৰ্থ দেউৰী তোমালোকে যদি মোক মাতা সিদ্ধাৰ্থ ছাৰ বুলি মই একেইজন মানুহ ঠিক আছে তোমালোকে মোক সিদ্ধাৰ্থ ছাৰ বুলি মাতা মোৰ নাম সিদ্ধাৰ্থ দেউৰী মই একেই তেনেকে এইটো দহ হাজাৰটো আৰু অজুতটো একেই বস্তু একো বেলেগ নাই ঠিক আছে অকে তাৰপিছত চাবা মই দেখাই আছো ইয়াত চোৱা ত ইয়াত যদি আমি এইটো কৰো আচ্ছা একক দহক সত হাজাৰ অজুত বা দহ হাজাৰ লাখ পিছত আহিব দহ লাখ দহ লাখ মানে কি নিজুত তোমালোকে নিযুত বুলি গণনা কৰা নিজোতৰ পিছত আহিব কোটি দহ কোটি অৰভ দহ অৰভ এইবিলাক আহি থাকিব ঠিক আছে একেদৰে নিজুত আৰু দহ লাখটো একে বস্তু ঠিক আছে দহ লাখ মানে কি দহ লাখ মানে প্ৰাচুৰ্য প্ৰতিম বৰা আৰু নিজুত মানে কি প্ৰাচুৰ্য ছাৰ ঠিক আছে দহ লাখ মানে হল প্ৰাচুৰ্য প্ৰতিম বৰা আৰু নিজুত মানে হল প্ৰাচুৰ্য ছাৰ দুয়োজন একেই মানুহ মাত্ৰ মাতে বেলেগ বেলেগকে ঠিক আছে একে বস্তু একে বস্তু তালিকাখন কোনো একো দিগদাৰ নাই ন ঠিক আছে গম পালা দহ হাজাৰ মানে একদম একে এতিয়া তোমালোকে গণিব আৰম্ভ কৰা চোৱা এই যে অংকটো দিছিলো তোমালোকে কি কৰিবা সৌফালৰ পৰা বাওফাল যাবা ত একদম প্ৰথমৰ অংকটো কি ইয়াত কি দিছে চোৱা একদম প্ৰথমৰ অংকটো হল একক ত এইটো হব একক ম্বৰটো কি কালি এখন চাই ল'বা দেই পিছত তোমালোকৰ কিতাপতো আছে কিতাপখন যদি উলিয়াই চাইছা চাই চাও নাচালেও নাই ইয়াত চাই লোৱা প্ৰথমে মোৰ পৰা চোৱা ছেকেণ্ডটো হ'ল দহক থাৰ্ডটো হল ফটক আৰু এইটো একদম শেষৰটো হল হাজাৰ এক দহক সত হাজাৰ ঠিক আছে ত আমি গণনা কৰোতে আমি গণনা কৰো সৌফালৰ পৰা বাওফাললে আৰু যেতিয়া আমি অংকটো মাতিম মুখেৰে ঠিক আছে যেতিয়া আমি অংকটো মুখেৰে মাতিম তেতিয়া আমি বাওফালৰ পৰা মাতি আহিম ঠিক আছে কেনেকে মাতিম এই একটো আছে হাজাৰত গতিকে আমি কি কম আমি কম মই এহেজাৰ বুলি লিখা নাই এক হাজাৰ বুলি লিখিছো ঠিক আছে ত' তোমালোকে মোৰ ভাষাত ভুল নধৰিবা দেই মোৰ ভাষাত ভুল নধৰিবা মই বাছ তোমালোকে বুজিব কাৰণে লিখিছো এতিয়া চোৱা এইটো হ'ল এক হাজাৰ সাতটো আছে শতক ন সাত মানে শতক মানে কি হ'ব এক হাজাৰ সাতশ দুইটো দহক আঠটো একক দুই দহ আঠ মানে কিমান আঠাইশ ত এক হাজাৰ সাতশ আঠাইশ আঠাইশ ঠিক আছে কিবা যদি বানান চান ভুল হৈছে তেনেহ'লে ইমান মাথা মাৰি নাথাকিবা ইমান মাথা লগাই নাথাকিবা এইটো গণিতহে অসমীয়া নহয় নহয় হয়নে নাই ঠিক আছে ত' আমি গম পালোঁ যে এক হাজাৰ সাতশ আঠাইছ আমি সৌফালৰ পৰা গণনা কৰিছোঁ কৰি পেলাই অংকবিলাক ঠিক কৰি লৈছোঁ লৈ পেলাই আমি বাওঁফালৰ পৰা মাতোতে মাতিছোঁ হৈ গ'ল ক্লিয়াৰ নেক্সট এটা অংক লোৱা আৰু নেক্সট এটা অংক লোৱা এইটো লোৱা ধৰা দুই তিনি আঠ তিনি চাৰি ঠিক আছে ইয়াত চোৱা ইয়াত হ'ব তোমাৰ চাৰিটো একক তিনিটো হ'ব দহক এই আঠটো হ'ব শতক তিনিটো হ'ব হাজাৰ দহ হাজাৰটো বাৰু মই অযুত বুলি লিখিছোঁ অজুত আৰু এটা দি দিওঁ ন আৰু এটা চাৰি লগাই দিয়া এই চাৰিটো হল লাখ তুমি যদি ইয়াক আখৰে লিখিবলৈ কি কৰিবা চোৱা এই আমি বাওঁফালৰ পৰা যাম ত' বাউত কি আছে তোমাৰ চাৰি লাখ দুইটো অজুত তিনিটো হাজাৰ এইটো দুই তিনি মিলি কি হ'ব দুই টো তিনি ইয়াত চোৱা একে ঘৰত আছিল ন পুৰাৰ ঘৰ আছিল নে বৰ্তাৰ ঘৰ আছিল এইটো চোৱা এককত আমি তিনিটা লওঁ ঠিক আছে এককত আমি তিনিটা লওঁ তুমি এইটো পাৰিবা চোৱা মই দেখাই আছো চাৰি চাৰি আছিল মই কি কৈছিলো ফেমিলি বনাব লাগে ন তোমালোকে তিনিটা ফেমিলি আছিলা তুমি মা দেউতা তোমালোকৰ এইটো এক্সট্ৰা কৰি দিলো তাৰপিছত কাৰ ফেমিলি আছিল বৰ্তা আৰু বৰমা এইটো বৰ্তা এইটো বৰমা তাৰপিছত তুমি আকৌ এনেকৈ তুমি মাতোটো এনেকৈ মাতিবা চোৱা এই খুৰাৰ ফেমেলিটো অকলকে মাতিলা ঠিক আছে এইটো হ'ল চাৰি লাখ হ'ল তাৰপিছত তুমি দুই দহ তিনি তেইছটো এটা ফেমিলি যিহেতু একে কৰি ল'লা হ'ল এইটো কাৰ ঘৰ আছিল এইটো আছিল হাজাৰৰ ঘৰ এইয়া হাজাৰৰ ঘৰ ত' এওঁলোকৰ পৰিয়ালটোক তুমি হাজাৰ বুলি ক'বা হয়নে ত' এইটো কি বো তোমাৰ তেইছ চাৰি লাখ তেইছ হাজাৰ ঠিক আছে আৰু এইটো এটা ফেমিলি তোমালোকৰ ফেমিলি তোমালোকৰ ফেমিলি কি আছে আঠ শ আঠ শিন্নটো চাৰি কিমান চৌত্ৰিছ বা চৌত্ৰিছ লিখি থলো হ'ল এইটো বস্তু ঠিক আছে চবলোক চামাজ গায় বুজি পাইছা হাত দাঙা বুজি পাইছা দি হাত দাঙি দিয়া সকলোৱে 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 ঠিক আছে সকলোৱে বুজি পাইছা দেই এতিয়া চাবা অকলেতো বুজিবা জান এতিয়া চোৱা তোমালোক মই কেইটামান অংক দিছোঁ কৰা সকলোৱে ভৰি বলং ওলাইছা গতিকে অংক কৰা এতিয়া ঠিক আছে তিনিটা অংক দিছো একদম কৰি দিয়া এইটো কমা দি লোৱা আৰু সৌফালৰ পৰা গণনা কৰা কৰি পেলাই মিলাই লোৱা জল্দি কৰা একদম জল্দি জল্দি একদম পটককে হ'ব লাগিব দেই কৰা জল্দি কৰা পাঁচ মিনিট সময় দিছো সকলোৱে কৰা 빨리빨리 고야 빨리빨리 고야. যাৰ কৰা হৈছে হাত দাঙি দিবা দেই ঠিক আছে যাৰ হৈ যায় তাহাতে হাত ঠাই দিবা এক মই প্ৰথমে নমাই দিছোঁ অঁ এতিয়া ক'লোঁ ঠিক আছে যাৰ যাৰ কৰি হৈ যায় তাহাঁতে হাত ঠাই দিয়া মই চাই লওঁ যাৰ যাৰ হৈছে কৰি মিলাই চাবা আৰু যাৰ যাৰ হোৱা নাই তাহাঁতে চেক কৰি ল'বা ঠিক আছে ক'ত পৰা নাছিলা চাই ল'বা প্ৰথম অংকত আছিল আমাৰ থ্ৰী টু এইট থ্ৰী ফ'ৰ ঠিক আছে প্ৰথমটো আছিল থ্ৰী টু এইট থ্ৰী ফ'ৰ ন প্ৰথমটো আছিল কি আমাৰ টু এইট থ্ৰী ফ'ৰ ঠিক আছে ত' তুমি ক'ৰ পৰা গণিব আৰম্ভ কৰিবা তুমি গণিব আৰম্ভ কৰিবা সৌফালৰ পৰা ঠিক আছে ত' তুমি প্ৰথমে ফেমিলিটো বনাই লোৱা প্ৰথম ফেমিলিত থাকে তিনিজন গতিকে তিনিটাৰ আগত কমাই দিয়া নেক্সট ফেমিলিত দুজন হৈ গ'ল ঠিক আছে ইয়াত এইটো হ'ল একক এইটো দহক এইটো শতক এইটো হাজাৰ এইটো সজোগ এইটো হ'ল একক এইটো হ'ল দহক এইটো হ'ল এইটো হ'ল হাজাৰ এইটো হ'ল প্ৰযুক্ত বা দহ হাজাৰ ঠিক আছে তুমি কেনেকে পঢ়িবা প্ৰথমে তুমি এই চেমেণ্টটো একেলগে লিখা কি কৰিবা তুমি বত্ৰিশ হাজাৰ বত্ৰিশ হাজাৰ আৰু এই ফেমেলি তুমি একেলগে লিখা বত্ৰিশ হাজাৰ আঠশ বাছে কেনেকে লিখিলা বত্ৰিশ হাজাৰ আঠশ চৌত্ৰিশ কাৰ কাৰ মিলিছে এইটো মোৰ নিচিনা কাৰ কাৰ মিলিছে কাৰ কাৰ মিলিছে সাত দাঙি দিয়া কাৰ কাৰ মিলিছে সাত ডাঙি দিয়া বত্ৰিশ হাজাৰ আঠশ চৌত্ৰিশ কাৰ কাৰ মিলিছে ফ'ৰ ফৰ্টি চিক্স কাৰ কাৰণে চাওক কাৰ কাৰী গুড ভেৰি গুড দেই ভেৰি গুড যাৰ যাৰ মিলিছে বহুত বঢ়িয়া ভেৰি গুড ভেৰি গুড দেই ঠিক আছে ভেৰি গুড নেক্সটটো চাবা নেক্সটটো আছিলে আমাৰ কি ফ'ৰ ফাইভ টু থ্ৰী জিৰ' টু নেক্সটটো আছিলে আমাৰ ফ'ৰ ফাইভ টু ফ'ৰ ফাইভ টু থ্ৰী জিৰ' টু ইয়াত চা ইয়াত ইয়াত ফেমিলিটো বনাই লোৱা তিনিটা দুটা সদায় ফেমিলিটো একেই হ'ব ঠিক আছে ইয়াত আছে দুইটো তোমাৰ একক শূন্যটো দহক তিনিটো আছে সতক দুইটো আছে হাজাৰ পাঁচটো হ'ল অযুক চাৰিটো হ'ল লাখ ঠিক আছে তুমি বাওফালৰ পৰা এতিয়া লিখিবা বনি পেলাই এতিয়া লিখিবা কি লিখিবা এইটো লিখিবা তুমি চাৰি লাখ তাৰে পিছৰ ফেমিলিটো কি লিখিবা ফিফটি টু আছে ন চাৰি লাখ ফিফটি টু বাৱন হাজাৰ হ'ব হাজাৰ তাৰপিছত তিনিটো আছে কিমান তিনি শ শূন্য দুই মানে একো নহয় দুই তিনিশ দুই ঠিক আছে চাৰি লাখ বাৱন্ন হাজাৰ তিনিশ দুই ঠিক আছে আছেনে ঠিক চাৰি লাখ বাৱন্ন হাজাৰ তিনিশ দুই কাৰ কাৰ মিলিছে জল্দি জলদি হাত ভাঙি দিয়া

একদম বঢ়িয়া ইমান পুতুককৈ যে বুজি পাইছা বহুত ভাল কথা ঠিক আছে একদম ধুনীয়া ভেৰি গুড ত' নেক্সটটো চাবা কি আছে নেক্সটটো আছে থ্ৰী ছেভেন থ্ৰী টু ওৱান এইট এইটো মিলাই চাবা এইটোত চাব থ্ৰী ছেভেন থ্ৰী টু ওৱান এইট থ্ৰী থ্ৰী টু ওৱান এইট আঠটো হ'ল

আৰু এই তিনিটো কি এই তিনিটো হ'ল লাখ হয়নে তিনিটো হ'ল লাখ ঠিক আছে ত' তুমি ইয়াত ফেমিলিটো বনাই লোৱা ইয়াত তুমি এক দুই তিনি তিনিটাৰ আগতটা কমা দুটাৰ আগতটা কমা ঠিক আছে ত' তুমি ইয়াত কি লিখিবা তিনিৰ পৰা লিখিলা তিনি লাখ নেক্সট ফেমিলটোত কি হ'ব ছেভেণ্টি থ্ৰী তিনি লাখ ছেভেণ্টি থ্ৰী তেসত্তৰ হাজাৰ তিনি লাখ তেসত্তৰ হাজাৰ এই দুইটো শ তেসত্তৰ হাজাৰ দুই শ এক আঠ মিলিকি ওঠৰ দুইশ ওঠৰ ঠিক আছে এইটো হ'ব তিনি লাখ তেসত্তৰ হাজাৰ দুইশ ওঠৰ হৈ গল একেবাৰে একো নাই ঠিক আছে এতিয়া মোক কোৱা কাৰ মিলিছে হাত বিলাক উঠাই দিয়া জলদি কৰো কাৰিছে চাওক চাও চাওক বঢ়িয়া ঠিক আছে ভাল কথা দেই যাৰ দ্বাৰা মিলিছে বঢ়িয়া কথা ঠিক ত সকলোৱে ভাৰতীয় গণনা পদ্ধতি বুজি পাইছা যদি পাইছা মই এক দুই তিনি কোৱাৰ লগ পাইছো ছাৰ বুলি কবা ঠিক আছে সকলোৱে বুজি পাইছানে এক দুই তিনি গুড ভেৰি গুড ভেৰি গুড ভেৰি গুড ভেৰি গুড ঠিক আছে এই হাঁহি হাঁহি কৈছে তাই পাইছো ছাৰ বুলি ঠিক আছে ত কি হব ময়ে মই হবনে জেন ভি জেন ভি হব কি হব ভেৰি গুড ভেৰি গুড ভেৰি গুড ভেৰি গুড ভেৰি গুড জেন ভি জেন ভি হব লাগিব দেই মই মই হলে নহ'ব ঠিক আছে তোমালোকক মই পিডিএফটো পিছলৈকে শ্বেয়াৰ কৰিম

আজিয়ে শেষ হৈ থাকিল এই আচল বস্তু আমি আকৌ এটা পঢ়িম বাৰু যিবোৰ বস্তু মই একদম ভালকে ডিটেইলত গৈ পেলাই ডিচকাছ কৰি দিয়া নাই সেইবিলাকো ডিচকাছ কৰি দিম ঠিক আছে এইবি তোমালোক কেইটামান বস্তু আছে এইটো হ'ল অনুজ তুমি কোনো সংখ্যাৰ লগত এক যোগ কৰিলে অনুজ পোৱা আৰু পূৰ্ববৰ্তী মানে তোমাৰ কোনো সংখ্যাৰ পৰা এক যোগ কৰিলে পূৰ্ববৰ্তী আৰু সংখ্যাৰ তুলনা মানে আমি আজি এটা পাঠৰ প্ৰায় আধাতকৈ বেছি কমপ্লিটেই কৰিলোঁ আন্তৰ্জাতিক প্ৰণালী আৰু তিনিটা কিবা বস্তু গাল এই পাঠটোৱে শেষ ঠিক আছে ত' আমি ক্লাছত পিছত এই অংশবোৰ কৰিম ভালকৈ তোমালোকে চেষ্টা কৰিবা এইটো সেইটো কৰিবা ঠিক আছে একদম শেষ হৈ যাব আমাৰ কৰ্চ টেনশ্যন নাই ত' আমাৰতো আজি পাটিগণ্টৰ দুই নম্বৰ ক্লাছ আছিলে ন মোৰ স্ক্ৰীণ শ্বেয়াৰিংটো এতিয়া অফ কৰিছোঁ দেই মোৰ স্ক্ৰীণ শ্বেয়াৰিংটো অফ কৰিছোঁ এতিয়া ক'ত গ'ল অঁ ত' ঠিক আছে মোক দেখি পাইছা সকলোৱে ন অঁ ত' মই কৈছোঁ যে আমাৰ আজি পাটিগন্টৰ দুই নম্বৰ ক্লাছ আছিলে ন ত' তোমালোকৰ চাগে কাইলৈ আৰু কিবা ক্লাছ হ'ব ভাষা জ্ঞানৰ হ'বনে মানুহে দক্ষতা হ'ব কিবা এটা হ'ব বাৰু ত' কাইলৈ ক্লাছটো সকলোৱে কৰিবা ঠিক আছে ত' যোৱা ক্লাছত যি কৰাইছিলোঁ মই আশা কৰোঁ সেয়া সকলোৱে বুজি পাইছা আৰু এইটো ক্লাছত যি পঢ়ালোঁ সেয়াও বুজি পালা ঠিক আছে ত' মোক আকৌ এবাৰ দেখাই দিয়া আমি কি কি পঢ়িলোঁ আজি আজি আমি কি কি পঢ়িলোঁ আজি আমি পঢ়িলোঁ স্বাভাৱিক সংখ্যা এক নম্বৰতে স্বাভাৱিক সংখ্যা প্ৰথমতে পঢ়িলোঁ আমি সংখ্যা সংখ্যা কেইটা দহটা অংক দহটা ঠিক আছে সংখ্যাৰ কথা পঢ়িলোঁ নেক্সট স্বাভাৱিক সংখ্যা পূৰ্ণ সংখ্যা তাৰপিছত অংক ৰাখি চিনাংকন এইখিনি গণনা নৰ্মেল বস্তুখিনি পঢ়িলোঁ তাৰপিছত মই ক'লো যে গণনা পদ্ধতি কেইটা গণনা পদ্ধতি কেইটা চাওক কোনে কোনে মনত ৰাখিছে কেইটা গণনা পদ্ধতি গণনা পদ্ধতি কেইটা অ চাও আৰু গণনা পদ্ধতি কেইটা সকলোকে সুধিছো সকলোকে সুধিছো গণনা পদ্ধতি কেইটা দুটা ঠিক আছে একেলগে কোৱা প্ৰথমটো কি প্ৰথমটো কি সকলোৱে কোৱা ভাৰতীয় গণনা পদ্ধতি হয়নে আৰু দ্বিতীয়টো কি দ্বিতীয়টো হ'ল আন্তৰ্জাতিক গণনা পদ্ধতি ত' ভাৰতীয় গণনা পদ্ধতি আৰু আন্তৰ্জাতিক গণনা পদ্ধতিত আমি যদি কব যাওঁ তেতিয়া হলে এইটো হৈ যায় ভিক্টৰি আমি সেইকাৰণে ফটোত দেখাই দিওঁ ভাৰতীয় গণ্য পদ্ধতি আৰু আন্তৰ্জাতিক গণ্য পদ্ধতি ন এইটো হৈ যায় ঠিক আছে ত' এইটো বস্তু সদায় মনত ৰাখিবা কেতিয়াও পাহৰি নাযাবা ঠিক আছে আৰু আটাইতকৈ সৰু স্বাভাৱিক সংখ্যা হল এক ঠিক আছে আমাৰ ভাৰতীয় গণনা পদ্ধতি আৰু আন্তৰ্জাতিক গণ্য পদ্ধতি হৈ গল ঠিক আছে আটাইতকৈ সৰু স্বাভাৱিক সংখ্যা কি এক ই এক ঠিক আছে মই দেখি পোৱা নাই এক দেখাইছেনে সকলোৱে এক বঢ়িয়া আৰু আটাইতকৈ সৰু পূৰ্ণ সংখ্যা কি শূন্য আটাইতকৈ সৰু পূৰ্ণ সংখ্যা শূন্য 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 এইটো ঠিক আছে আটাইতকৈ সৰু স্বাভাৱিক সংখ্যা হ'ল এক আৰু আটাইতকৈ সৰু পূৰ্ণ সংখ্যা হ'ল শূন্য আৰু আটাইতকে ডাঙৰ স্বাভাৱিক সংখ্যা নাই ঠিক আছে আটাইতকে ডাঙৰ স্বাভাৱিক সংখ্যা নাই আৰু আটাইতকে ডাঙৰ পূৰ্ণ সংখ্যাও নাই ঠিক আছে মনত থাকিব ন সকলোৰে গণনা পদ্ধতি দুটা ভাৰতীয় গণনা পদ্ধতি আন্তৰ্জাতিক গণনা পদ্ধতি আটাইতকৈ সৰু স্বাভাৱিক সংখ্যা এক আটাইতকৈ সৰু পূৰ্ণ সংখ্যা শূন্য আটাইতকে ডাঙৰ স্বাভাৱিক সংখ্যা নাই আটাইতকৈ সৰু পূৰ্ণ সংখ্যা নাই ঠিক আছে ভাল লাগিছেনে আজি ক্লাছ কৰি কোৱা যদি ভাল লাগিছে এবাৰ হাত দাঙি দিয়াচোন কাৰ কাৰ ক্লাছ কৰি ভাল লাগিছে চাওঁ মই এবাৰ বঢ়িয়া কাৰ কাৰ ভাল লাগিছে আৰু চাওঁ কোনে কোনে হাত দাঙিছে ওৱান ছিক্সটি অ বাকীবোৰৰ ভাল লগা নাই নেকি আচ্ছা বাকীবোৰৰ ভাল লগা নাই মানে অ ঠিক আছে মাত্ৰ পয়ষষ্ঠিজনৰ ভাল লাগিছে দেই ঠিক আছে বাৰু ভাল নালাগিলেও আহিবা দেই ক্লাছত ঠিক আছে ভাল লাগিলেও আহিবা ভাল নালাগিলেও আহিবা আমি আকৌ একেলগে পঢ়িম ঠিক আছে ত' বৰ বিশেষ কথা নকওঁ আৰু মই আমি আশা কৰোঁ অ আমাৰতো আজি দুই নম্বৰ ক্লাছ আছিলে ত' আমাৰ আৰু পাটি গোন্ধৰ ক্লাছ ফ্ৰী ক্লাছ আৰু নাই ত' আশা কৰোঁ মই মেইন ক্লাছত সকলোকে লগ পাম সকলোৰে লগত একদম ভালকে চিনাকি হ'ম একেলগে কথা পাতিম আমি একেলগে একদম ফূৰ্তি কৰি কৰি ক্লাছ কৰিম আৰু ময়ে মই নহয় আমি জেন ভি জেন ভি কৰি দিম গোন্ধত ঠিক আছে আমি গৰিত একদম পানী পানী কৰি দিম ত' আজিৰ ক্লাছটো মই ইয়াতে শেষ কৰিব লৈছোঁ দেই আজিৰ ক্লাছটো ইয়াতে শেষ কৰিব লৈছোঁ সকলোকে কৈছোঁ সকলোৱে আহিবা ক্লাছ কৰিব সকলোৰে লগত আমি একদম এনজয় কৰি কৰি গণ থাকিম ঠিক আছে আমি দুই কথা শিকিম আটাইতকৈ সৰু স্বাভাৱিক সংখ্যা আটাইতকৈ সৰু পূৰ্ণ সংখ্যা আৰু ইফালে আমাৰ আটাইতকৈ ডাঙৰ স্বাভাৱিক সংখ্যা নাই আটাইতকৈ সৰু পূৰ্ণ সংখ্যা নাই চববিলাক বস্তুৱে মনত ৰাখিম ঠিক আছে ঠিক আছে তো আমি আজিৰ ক্লাছটো শেষ কৰোঁ এতিয়া ঠিক আছে দেই ঠিক